এক্সিট পোল বুলি নহয়, আচলতে আমি সকলোৱে জানোৱেই যে মোদী ডাঙৰীয়াৰ যি কাৰিশ্মা, যি উন্নয়নৰ গতি আৰু নৰ্থ ইষ্টক যি অস্ত লক্ষ্মী হিচাপে লৈ তেখেতে নৰ্থ ইষ্টক যেনেকৈ আগুৱাই নিছে প্ৰতিটো পদক্ষেপ, প্ৰত্যেককে সমানে মাহিয়াৰ চকুৰে নাচায়, মাকৰ চকুৰে চাইছে আৰু প্ৰতিটো প্ৰত্যেকখন প্ৰদেশক উন্নয়নমূলক কামৰ জৰিয়তে প্ৰতিখন প্ৰদেশ আজি আগবাঢ়ি গৈছে। অৰুণাচলে, নাগালেণ্ডে হওক, মিজোৰামেই হওক, মেঘালয়ে হওক, ভিনপৰ কৰা নাই। সেইকাৰণে আজি অসমত আগতে গুৱাহাটীৰ বাহিৰে ডিব্ৰুগড় বা আমাৰ দুটা এয়াৰপৰ্টে আছিল, বাকীকেইটা বন্ধ হৈ আছিল। ইয়াতে এতিয়া ৰূপসী খুলিছে, তেজপুৰ, লখিমপুৰ, গোটেইবিলাক এয়াৰপৰ্ট খুলিলে। আজি অৰুণাচলৰ এয়াৰপৰ্ট খুলিলে সম্পূৰ্ণৰূপে, মেঘালয়ত এয়াৰপৰ্ট খুলিলে। আজি যদি নৰ্থ ইষ্টৰ গতি শক্তিৰ কথা আমি কওঁ, এতিয়া মেঘালয়লৈ ৰেল চলোৱাৰ কাৰণে ব্যৱস্থা কৰি আছে। তাৰ উপৰিও আজি ৰাস্তা ঘাটকে আদি কৰি আমাৰ যিবিলাক সীমা বিবাদ আছিলে, যিবিলাক উগ্ৰপন্থীৰ আমাৰ সমস্যা আছিলে, এই সকলোবোৰ সমাধান কৰাৰ কাৰণে মাননীয় প্ৰধানমন্ত্ৰীয়ে সক্ষম হৈছে। বিভিন্ন পন্থাৰে সকলোকে একত্ৰিত কৰি আমাৰ সাত ভনীক একেলগ কৰাৰ প্ৰয়াস কৰিছে। নাডাৰ জৰিয়তে আজি আমি 8খন ষ্টেট একেলগ হৈছোঁ, যিটো ভাৰত জোৰো কথা বাৰে বাৰে কংগ্ৰেছে কৈ আছে যে ভাৰত জোৰো, তেওঁলোকে আচলতে ভাৰত জোৰা নাছিল, ভাৰতখন ভাঙি ছিঙি থানবান কৰিছিল আৰু নৰ্থ ইষ্টক ভাঙি ছিঙি থানবান কৰিছিল। আজি মোদী ডাঙৰীয়া সকলোকে একত্ৰিত কৰি এই সাত ভনীক আমাৰ একেলগ কৰি উন্নয়নৰ যি ভূমিকা তেখেতে পালন কৰিছে, উন্নয়ন দেখুৱাব পাৰিছে, আৰু সেইকাৰণে সকলো জাতি জনগোষ্ঠী আজি আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ লগত আছে। আৰু ত্ৰিপুৰাত মই গৈ দেখিছোঁ, তাত যদিও বহুকেইটা কথা ওলাইছিল এইবাৰ ভাৰতীয় জনতা পাৰ্টী একত মানে ইয়াতে আমি এককভাৱে সংখ্যাগরিষ্ঠ পাম নে নাপাম, কিন্তু তাতে যাই আমি দেখিছোঁ লোকসকলে কৈছে যে য'ত এটা য'ত মুখ্যমন্ত্রী নিজৰ সমষ্টিৰ ৰাস্তা হাইৱে সেইটোকে বনাব পৰা নাছিল। আজি মই যেতিয়া গৈছোঁ বিভিন্ন ঠাইত, খুব সুন্দৰ উন্নয়ন তাতে হৈছে। তেনেকৈ আমাৰ মেঘালয়ত আপোনালোকে দেখিছে যে তাত যদিও আমাৰ নিজৰ চৰকাৰ নাই, তথাপি কিন্তু যিখন চৰকাৰৰ লগত আমি ইতিমধ্যে মিত্ৰতা কৰিছিলোঁ তেওঁলোকক সমানে তেওঁলোকক উন্নয়নমূলক কামৰ কাৰণে সুবিধা দিছে, যদিও তেওঁলোকে ভালকৈ কৰিব পৰা নাই, যাৰ ফল তেওঁলোকে এইবাৰ ভোগ কৰিছে। নাগালেণ্ডত আপোনালোকে জানে ৰিঅ' ডাঙৰীয়াৰ লগত আমাৰ এটা সু সম্পৰ্ক, তাত আমি খুব উন্নয়নমূলক কাম আমাৰ বহুত হৈছে আৰু এইবাৰো আমি তাতেও আমি চৰকাৰ গঠন কৰিম। এইধৰণে আমি ভাবোঁ যে নৰ্থ ইষ্টটো আমাৰ ভাৰতৰ যদিও আগতে সীমামূৰীয়া ৰাজ্য বুলি বিশেষ আমাক প্ৰাধান্য দিয়া নাছিল, কলিকতাতে বা পশ্চিমবংগতেই শেষ হৈছিল, এতিয়া সকলোৱে নৰ্থ ইষ্টক চিনি পাইছে, পরিচয় পাইছে, মোদী ডাঙরিয়ার জড়িয়ে উন্নয়ন হয়েছে, যার কারণে এইবারও ভারতীয় জনতা পার্টিয়ে আমার সরকার গঠন করবলে সক্ষম হবো।